মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজি আমি উচ্চ গণিতৰ আনিতি অধ্যায় আৰম্ভ কৰিব বিচাৰিছো যেটো তোমালোকৰ পাঠত দ্বিতীয় অধ্যায়ত আছে এই অধ্যায়টো অতি ইম্পৰটেন্ট জটিল সংখ্যা এই জটিল সংখ্যাৰ বিষয়ে আমি কিছু কথা ইয়াৰ আগতে আলোচনা কৰিছো যদিও আমি তোমালোকৰ পুনৰ আলোচনাৰ কাৰণে আজি আকৌ আৰম্ভ কৰিছো এই জটিল সংখ্যা কেনেকে পোৱা যায় বা জটিল সংখ্যাৰ আগত আমি জটিল সংখ্যা পাবলৈ হলে কি সংখ্যা আমাৰ বাস্তৱ সংখ্যাৰ লগত এড কৰিব লাগিব সেই বিষয়ে আমি প্ৰাৰম্ভিক কথাখিনি শিকি লওঁ আমি যদি তোমালোকে জানা x স্কুৱেৰ প্লাছ 1 ইজ ইকুৱেল টু 0 এই সমীকৰণটো যেতিয়া সমাধান কৰিবলগীয়া হয় এই সমীকৰণটো সমাধান কৰোঁতে আমি অতি সহজে ইয়াক সমাধান তোমালোকে আগবাঢ়িবা ইজ ইকুৱেল টু মাইনাছ 1 দেন ইট ইমপ্লাইজ x ইজ ইকুৱেল টু প্লাছ মাইনাছ ৰুট অভাৰ মাইনাছ 1 এতিয়া মাইনাছ 1 এই মাইনাছ 1 ৰুট অভাৰ মাইনাছ 1 ৰ কোনো বাস্তৱ ৰূপ নাই এই বাস্তৱ ৰূপ নহোৱাৰ কাৰণে এইটো যেতিয়া সমাধান 20 লিখিবলগীয়া হয় তেতিয়া আমাৰ গণিতজ্ঞসকলে কিছু সমস্যাত পৰে আৰু এই সমস্যাত পৰাৰ পৰৱৰ্তী সময়ত ইয়াৰ এটা সমাধান তেওঁলোকে দিয়ে এই সমাধানটো অলপ পিছত আলোচনা কৰিছোঁ এনেকুৱা আমি বহুত আলোচনা কৰিব পাৰোঁ ৰুট টু ইজ ইকুৱেল টু জিৰ' দেট ইমপ্লাইজ এক্স স্কুৱেৰ ইজ ইকুৱেল টু মাইনাছ 2 দেট ইমপ্লাইজ এক্স ইজ ইকুৱেল টু প্লাছ মাইনাছ ৰুট অভাৰ মাইনাছ 2 এতিয়া এই বাস্তৱ সংখ্যাৰ ঋণাত্মক বাস্তৱ সংখ্যাৰ বৰ্গমূল আমাৰ বাস্তৱ সংখ্যাত ঋণাত্মক বাস্তৱ সংখ্যাৰ বৰ্গমূল পোৱা নাযায় এইটো সমাধানৰ কাৰণে পৰৱৰ্তী সময়ত আমাৰ গণিতজ্ঞসকলে এনেকুৱা ধৰণৰ সমস্যাৰ সমাধানৰ কাৰণে এটি প্ৰতীক ব্যৱহাৰ কৰিছে ৰুট অভাৰ মাইনাছ 1 ইজ ইকুৱেল টু আই ব্যৱহাৰ কৰিছে ৰুট অভাৰ মাইনাছ 1 ইজ ইকুৱেল টু আই যাক আমি কওঁ আয়োটা ৰুট অভাৰ মাইনাছ 1 ইজ ইকুৱেল টু আই ব্যৱহাৰ কৰি এনেকুৱা ঋণাত্মক বৰ্গমূলৰ সমাধান তেওঁলোকে উলিয়াইছে গতিকে ইয়াৰ সমাধানটো এক্স ইজ ইকুৱেল টু প্লাছ মাইনাছ ৰুট অভাৰ মাইনাছ 1ৰ সমাধানটো আমি কেনেকৈ দিব পাৰিম এক্স ইজ ইকুৱেল টু প্লাছ মাইনাছ ৰুট অভাৰ মাইনাছ 1 ডট 1 প্লাছ মাইনাছ আই ডট 1 অৰ্থাৎ ৰুট অভাৰ মাইনাছ 1 ইজ ইকুৱেল টু আই ঠিক সেইদৰে এইটো যদি সমাধান কৰিবলগীয়া হয় প্লাছ মাইনাছ ৰুট অভাৰ মাইনাছ 1 ডট 2 এতিয়া মাইনাছ ৰুট অভাৰ মাইনাছ 1টোক আমি আই ব্যৱহাৰ কৰিম আৰু এইটো ৰুটটো কাটি দিম আই ৰুটটো এনেধৰণে আমি সংখ্যাবোৰৰ ঋণাত্মক বৰ্গমূলৰ সংখ্যাবোৰৰ সমাধান কৰিব পাৰিম আৰু এই সংখ্যাটোক আমি নাম দিম কাল্পনিক সংখ্যা এই কাল্পনিক সংখ্যাৰ যিটো ৰুট অভাৰ মাইনাছ 1 ইজ ইকুৱেল টু আই ব্যৱহাৰ কৰিছোঁ এই ৰুট অভাৰ মাইনাছ 1 ইজ ইকুৱেল টু আইটোক আমি কওঁ কাল্পনিক একক বুলি কাল্পনিক একক আৰু এই কাল্পনিক একক ব্যৱহাৰ কৰি যিবিলাক সংখ্যা ব্যৱহাৰ কৰিম ইউজ কৰিম সেইবিলাকক আমি বিশুদ্ধ কাল্পনিক সংখ্যা বুলি কওঁ বিশুদ্ধ কাল্পনিক সংখ্যাৰ চিম্বল আমি এনেকৈ ব্যৱহাৰ কৰোঁ আই ৰুট এ এটা বাস্তৱ সংখ্যা আই ৰুট এ এটা বিশুদ্ধ কাল্পনিক সংখ্যা এতিয়া বিশুদ্ধ কাল্পনিক সংখ্যাৰ ডেফিনেশ্যনটো আমি এনেদৰে দিব পাৰোঁ যদি সংজ্ঞাটো দিছোঁ যদি এ এটা ধনাত্মক ধনাত্মক বাস্তৱ সংখ্যা তেন্তে ৰুট অভাৰ মাইনাছ এ
এই সংখ্যাটো এটা বিশুদ্ধ কাল্পনিক সংখ্যা বলা হয় ইয়াত root over minus a is equal to root over 1 root over a is equal to i root a eta bikuddha kalpanik sankha hobo yat i is equal to root over minus 1 no কাল্পনিক একক বুলি কোৱা আছে ইমান ন কাল্পনিক একক বুলা হয় এইদৰে আমি কাল্পনিক সংখ্যাৰ আৰম্ভণি লগতে কাল্পনিক একক ব্যৱহাৰ কৰি যিবিলাক কাল্পনিক সংখ্যা লিখিম সেই কাল্পনিক সংখ্যাবোৰ এনেকে আই ব্যৱহাৰ কৰিব লাগিব আৰু সকলোবোৰ কাল্পনিক সংখ্যা লিখিলে আমি ৰুট অভাৰত সদায় ঋণাত্মক বাস্তৱ সংখ্যাৰ বৰ্গমূল ল'বলগীয়া হ'লে এনেকুৱা কাল্পনিক সংখ্যা ব্যৱহাৰ কৰিব লাগিব ইয়াৰ পিছত আমি কিছুমান তোমালোকে অতি সহজে ইয়াৰ পাছত পাবা উদাহরণ হিসাবে রুট ওভার মাইনাস নাইন এটা রুট ওভার মাইনাস নাইন হলে মাইনাস থ্রি বলে লিখা যায় কিন্তু মাইনাস থ্রি নহয় এটা লিখব লাগিব মাইনাস ওয়ান ডট নাইন ইজ ইকুয়াল টু মাইনাস ওয়ান রুট ওভার নাইন রুট ওভার মাইনাস ওয়ান ইন্টু রুট ওভার নাইন রুট ওভার মাইনাস ওয়ান মানে আই আর রুট নাইন মানে হল থ্রি অর্থাৎ থ্রি আই বা আই ডট থ্রি এনেকুৱা লিখা যাব সেইদৰে বিভিন্ন ধৰণৰ ঋণাত্মক সংখ্যাবোৰৰ আমি কাল্পনিক আকাৰত লিখিব পাৰিম কাল্পনিক সংখ্যাৰ বিভিন্ন প্ৰক্ৰিয়া আমি এতিয়া লাহে লাহে আগবাঢ়ি যাম ক'বলৈ আৰম্ভ কৰিছোঁ আই ইজ ইকুৱেল টু ৰুট অভাৰ মাইনাছ ওৱান এতিয়া ৰুট অভাৰ মাইনাছ ওৱান ইয়াৰ যদি স্কুৱেৰ দিয়া যায় তেতিয়াহ'লে আমি কি পাম ৰুট অভাৰ মাইনাছ ওৱান ইনটু ৰুট অভাৰ মাইনাছ ওৱান ৰুট অভাৰ মাইনাছ ওৱান ইনটু ৰুট অভাৰ মাইনাছ ওৱান ইজ ইকুৱেল টু কিমান ৰুট অভাৰ মাইনাছ ওৱান হল স্কুৱেৰ হ'লে ৰুটটো গুচি যাব গুচি গ'লে কিমান পাম ওৱান পাম গতিকে আই স্কুৱেৰ ইজ ইকুৱেল টু কিমান ভেলু পাম মাইনাছ ওৱান তেনেহ'লে আমি যদি আই কিউব ব্যৱহাৰ কৰোঁ আই কিউবটো ব্যৱহাৰ কৰিলে কি পাম আই স্কুৱেৰ ডট আই ডেট মিনছ কি হ'ব আই স্কুৱেৰ মানে ইতিমধ্যে আমি উলিয়াইছোঁ মাইনাছ ওৱান ডট আই তাৰমানে কি পালোঁ মাইনাছ আই পালোঁ তাৰপিছত আই টু দি পাৱাৰ ফ'ৰ যদি ব্যৱহাৰ কৰোঁ তেতিয়াহ'লে আই স্কুৱেৰ ডট আই স্কুৱেৰ ইজ ইকুৱেল টু মাইনাছ ওৱান হোল ইনটু মাইনাছ ওৱান ইজ ইকুৱেল টু মাইনাছ ওৱান ইনটু মাইনাছ ওৱান ওৱান এইকেইটা লিখাৰ কাৰণ হ'ল আমি এই আই ইজ ইকুৱেল টু মাইনাছ ওৱান আই স্কুৱেৰ ইজ ইকুৱেল টু আই ইজ ইকুৱেল টু ৰুট অভাৰ মাইনাছ ওৱান আই স্কুৱেৰ ইজ ইকুৱেল টু মাইনাছ ওৱান আই কিউব ইজ ইকুৱেল টু মাইনাছ আই আই টু দি পাৱাৰ ফ'ৰ ইজ ইকুৱেল টু ওৱান যদি ইয়াৰ সূচকবোৰ বঢ়াই গৈ থাকোঁ আমি এই সংখ্যাকেইটাকে পাম কাল্পনিক সংখ্যা এইকেইটাকে পাম ইয়াৰ বাহিৰে বেলেগ সংখ্যা আমাৰ আৰু নাহে এতিয়া তোমালোকে আৰু এটা প্ৰমাণৰ কাৰণে বা আৰু এটা ষ্টেপ আগবাঢ়িবৰ কাৰণে আই টু দি পাৱাৰ ফাইভ চাব পাৰা আই টু দি পাৱাৰ ফাইভ চালে আমি অতি সহজে আই টু দি পাৱাৰ ফ'ৰ ডট আই লিখিব পাৰোঁ তেতিয়াহ'লে কি হ'ব আই টু দি পাৱাৰ ফ'ৰ মিনছ ওৱান আৰু আই ইজ ইকুৱেল টু আই হ'ব আই টু দি পাৱাৰ ছিক্স হ'লে
I to the power 4 dot I to the power I square is equal to 1 dot minus 1 is equal to given. Minus 1. Eta likhe paro. I to the power 7 hobe. I to the power eto paise minus 1. 6 dot I likhe paro. Tetia hole minus 1 dot 1 is equal to minus, sorry, I is equal to minus I. Tarpisot, I to the power 8 is equal to I to the power 4 whole square likhe paro. Gotike eitu kiman hobo. 1 square, that means 1. Take it. 1 minus I, minus 1, I. 1 minus I, minus 1, I. Egita bahire, ami khusok bor borhai goi thakileo. Aro kono bele khonkha poa na jabo. Re egitar majote, ei kalponik khonkhar, ei saritar majote, abodho thakibo. Eta ami jodi khusok bor dangor koriu dim, tetia holeo ami ekai khonkha pam. Je I to the power 1000 dilu, 100 dilu. The I to the power jodi 100 deam, I to the power 4, 4 to the power 25. Tetia hole ki hobo? 1 to the power 25 is equal to 1. Aru dangor kori dileo ei saritar majote ami khonkhabor pam. Enekua dhoronor amar onuhiloni dongkobor ase, heibor koribole ami jotno korim. Tar bisote ami agbarisu এইখিনিতে আমি এটা কথা মন কৰিব পাৰো যদি আই সূচক যুগ্ম হয় মানে 100 নদুবা আমি লিখিব পাৰো আই টু দি পাৱাৰ 6 আই টু দি পাৱাৰ 8 আই টু দি পাৱাৰ 4 আই স্কোয়ার એટલે যুগ্ম এই যুগ্ম সংখ্যাৰ আমি যিটা মান পাইছো মন কৰাছো মাইনাস 1 I to the power 4, 1, I to the power 6, minus 1, I to the power 8, kiman hobo? 1. Je kita 4 or gunitok, he kita 1. Ar je kita 4 or gunitok nohoy, he kita hoise minus 1. Eta I to the power 100 ilon lote, 4, 100 to 4 or gunitok. Gotike, ami ki pabo? 1 pabo. I to the power 50, I mean, one of the power key will be 50 to side a component of baby fight channel. Go take a side unit of number. We are result to come up minus 1. Either way, I to the power shock will have to the Zoom mop up. The devil minus 1 I pump. Then 1 kitty pump. So this side unit of boy shock to. আৰু যদি শারীরে সম্পূৰ্ণৰূপে গুণিতটো বিভাজ্য নহয় কিন্তু যুগ্ম সংখ্যা হয় তেতিয়া হলে কিমান পাম মাইনাস 1 পাম এইখিনি আমি লিখিব পাৰো আমি ধাৰণা কৰি ল'ব পাৰো আৰু অযুগ্ম হলে আন দুটা সংখ্যা পাম অযুগ্ম হলে যেনে আই টু বাৰ অযুগ্মই আই কিউ আই 5 আই টু দি পাৱাৰ 7 ইয়াৰ মান কিটা আছে আই টু দি পাৱাৰ 7 কিমান এটো minus I to the power 5 even I cube your result to minus I or that ami jodi ojukma pao tetia hole tar man kita pao minus I or that I to the power jodi khusok bilak ojukma hoy tetia hole tar man dute ei sarita manor এই দুটা পাই যাম মাইনাস আই আর এটা হল আই এইদরে আমি অতি সহজে যিমান ডাঙৰ হলেও তাৰ আমাৰ কাল্পনিক এককৰ ৰিজাল্টটো কি হ'ব কাল্পনিক এককৰ সূচকটো যদি ওপৰত ধাৰণা কৰি আমি এই কাল্পনিক একক ব্যৱহাৰ কৰোঁতে আই ৰিজাল্টটো কি পাওঁ এটো আমি অতি সহজে উলিয়াব পাৰিম I সূচক যদি ঋণাত্মক হয় তেতিয়া হলে কেনেকুৱা উপায় লোৱা যাব I সূচক ঋণাত্মক যেনে ধৰা ঋণাত্মক বুলি কওঁতে I টু দি পাৱাৰ -3
itu lole. Itu lole ami kene ke likhim. I cube likhim. Jadi I cube mane ami itimadhye uliyai mojano kiman minus I. I cube mane minus I. Minus I etia iyar tumi minus I jodi horot kalponik ekokto thake tetia hole eta ami বাস্তব সংখ্যালৈ রূপান্তৰ কৰিব লাগিব গতিকে ইয়াত আই এটাৰে মাল্টিপ্লাই কৰি দিলে হয় 1 - i dot i মান ইজ ইকুৱেল টু i হ'ব তলত কিমান হ'ব - i স্কোৱাৰ আৰু i স্কোৱাৰ মানে হ'ল - ব্ৰেকেট - 1 i দেট মিনছ অনলি i এনে কোৱাকৈ উলিয়াব পৰা যাব গতিকে ঋণাত্মক সংখ্যাবোৰৰ যদি সূচকবোৰ Khusus bulgi hari ringanatmak hari, jadi yang lain kami ini kuat kelom. Hari sebentar ringanatmak rupole poliwati tokoni. Tar bisa kami kalponi kekok tu use kori tar man sari tar bisa kontu pang itu panggoi. Puar bisa tar kami jadi kono kalponi kekok tu hari sebentar kan, jadi yang lain tar pasto pengkhalo rupantol kori bulai jatna kori. Orang jadi i pam i etare multiply kori dim minus i palo i etare multiply kori dim titia i square pai jam i square pai gole titi hetu horto kalponikot na thake kalponik ekokot na thake etia ami kisuman yar niyam byabohar kori gosu Duda basto pengkhai jodi ringanatmak hoy, thora a into root over minus a into root over minus b. Amar satu satu hokale oti hokaze ya ki koribo, oti hokaze ya puron koribo. Agor amar basto pengkhar dharana mate, jane root over minus a all into minus b. E is equal to root over a b বুলি লিখিব এটো ভুল হ'ব wrong এটো নহয় ইয়া কেনেকৈ লিখা যাব ইয়া যেতিয়া আমি কাল্পনিক সংখ্যাৰ ব্যৱহাৰ শিকিলো এই কাল্পনিক সংখ্যা ব্যৱহাৰ কৰিহে এই অংকবোৰ কৰিব লাগিব জেনে ইয়াক আমি শুদ্ধভাৱে লিখিবলৈ হলে ইয়াক শুদ্ধভাৱে আমি লিখিম কেনেকৈ root over - a is equal to root over minus 1 into a tar mane i root a ako root over minus b is equal to kiman hobo eke dore i root b a dutta jodi multiply karo into root over minus b is equal to i root a into i root b is equal to i square root over AB is equal to minus 1 root over AB or that minus root over AB itu hai hobo itu hai khusus hobo itu amar satu satu yang pale itu bisa kita mau kori boleh ya itu satu satu yang pale jadi kalponik mengkha bebohar kori bo kalponik mengkha bebohar eh niom tuh full kori dia jadi kayak itu mau kori ba mau ya deh teman kok disun itu udah hari nanti just এনা উদাহরণ যদি মই ব্যৱহাৰ কৰো -5 into -7 এটো কিমান হ'ব তোমালোকে অতি হৈছে কব পাৰিব এটো ব্যৱহাৰ কৰিলে কিমান হ'ব ইয়াত মাইনাস মাইনাস প্লাস হলে নাহে আৰু ইয়া আই ব্যৱহাৰ কৰিলে আই আই ৰুট 5 আৰু এটো into আই ৰুট 7 is equal to i square root 35 is equal to minus 1.35 root 35 is equal to minus 30 root 35 minus root 35 এইদৰে আমি অংকবোৰ আমাৰ অনুশীলনীত পোৱা যাব এইবোৰ ব্যৱহাৰ কৰিবলৈ যত্ন কৰিবা আৰু মনত ৰাখিবা ইয়াৰ পিছত আমি এবোৰ সাধাৰণভাৱে কাল্পনিক সংখ্যাৰ ব্যৱহাৰ কৰি অনুশীলনীৰ অংকবোৰ যত্ন কৰিবলৈ
এতিয়া 2 পয়েন্ট অনুহিলনিত আমি কেটামান অনুহিলনে অংকটো তোমালোকক দেখুৱাই দিছো জটিল সংখ্যা ব্যৱহাৰ কৰাৰ আগতে কাল্পনিক সংখ্যাবোৰৰ কেনেকে সমাধা বা কেনেকে সলিউশন কৰিব লাগে তাৰ কিছুমান এক্সারসাইজত অংক দিয়া আছে সেইবোৰ অংক কৰিবলৈ যত্ন কৰিছো তোমালোকক দিয়া আছে মই এক নম্বৰৰ অংক এটা লৈছো root over 2 root over minus 1 whole to the power 8 whole to the power 8 f number 1 f 2 root over 2 root over minus 1 whole to the power 8 গটিকে এটো যদি লিখা হয় আমি এটো কি বলি লিখিব পাৰো root over 2 into i whole to the power 8 E is equal to the key of root over 2 into root over 2 into I to the power 8 root over 2 to the power 8 into I to the power 8 into it is salary key gunita gutike to 1 ho are it to give 1 ho root 2 mane 2 to the power half into 8 into 1 sari gunito hoar karone result 1 hobo ami olabar gote eitu paisu ore eitu kiman hobo eti eitu hocche 4 2 to the power 4 dot 1 is equal to 16 ei dore ami onko bor ei niyom bor byabohar kori koribole parim tar bisote horal kora eta diya ase tomalokok horal kora eta koribole moi jotno korisu moi potito নম্বৰৰে এটা এটা কৈ অংক দি যাম নিশ্চয় তোমালোকে নোট কৰি লবা এইবোৰ হৈছে দুই নম্বৰৰ অংক এটা কৰি দিছো সৰল কৰা অতি সহজ এবাৰ এক নম্বৰী অংক হ'ব পাৰে তোমাৰ 1 প্লাস i হোল ইনটু 1 প্লাস i হোল স্কোৱেৰ এইটো এই অংকটো কৰিবলৈ হলে আমি আমাৰ জেনেৰেল মেথডৰ কিছুমান নিয়ম ব্যৱহাৰ কৰিম 1 প্লাস i যদি বেছটো ভূমিটো একে বুলি ভাবি লওঁ সূচককেইটা যোগ কৰি দিলে 1 প্লাস i হোল কিউব হ'ব এতিয়া a প্লাস b হোল কিউব ফৰ্মুলাটো ইউজ কৰি দিয়া a কিউব প্লাস 28 a স্কোৱাৰ b প্লাস 28 a a means 1 b square plus b cube 1 cube plus 3 1 square dot i plus 3 dot 1 dot i square plus i cube so here your result 1 ho your result kiman ho 3 i ho your result to minus 1 ho gotike etu 3 into minus 1 আৰু এটো কিমান হ'ব i কিউব মানে minus i এতিয়া কিমান হ'ল 1 এটো minus 3 plus 3i minus i কিমান হ'ব minus 2 plus 2i এনেকুৱা এটা সংখ্যা পোৱা যাব এই দুটাক আমি যোগ কৰিব নোৱাৰোঁ এইটোৱে মাইনাছ কৰিব নোৱাৰো কাৰণ এইটো বাস্তৱ সংখ্যা এইটো কি সংখ্যা কাল্পনিক পাৰ কাল্পনিক অংশ হ'ব আৰু এইটো হ'ব বাস্তৱ অংশ গতিকে এনেকুৱা সংখ্যা এটা পোৱা যাব এইটোকো আমি এতিয়া আমি কাল্পনিক সংখ্যা বুলি আচলতে এই কাল্পনিক সংখ্যা নহয় অলপ পিছত পাম জটিল সংখ্যা হিচাপে তাক পোৱা যাব আৰু এটা কৰি দিছোঁ এইবিলাক পাৰিবা তোমালোকে অতি সহজে নিশ্চয় কৰিব পাৰিবা মই আৰু এটা কৰিছোঁ এই নিয়মৰে আছে ঠিক আছে ইয়াৰ পিছত তোমালোকৰ 1 root over minus 1 into 2 root over minus 2 into 3 root over minus 3 into 4 root over minus 4 এইটো আমি কৰিবলৈ
jatna korim 1 dot root over minus 1 means i 1 dot i into 2 eto kiman hobo root 2 i i to root over tolon na thake into 3 root over 3 i into eto kiman hobo 4 dot 2 i eti aswa atai keta puron hoye ase gude i to the power 4 hoye jabo into 2 root 2 eti kiman hobo 8 4 into 2 8 3 8 12 24 24 into 2 48 into root root 2 into 3 root 6 গতিকে i to the power 4 means কিমান 1 then 1 into 48 root 6 is equal to 48 root 6 so and what can I কাল্পনিক সংখ্যার আকারত থাকিলেও ইয়াত সরল কৰি বাস্তৱ সংখ্যালৈ ৰূপান্তৰ কৰিব পাৰিম আৰু কিছমান কাল্পনিক সংখ্যাতে থাকি যাব আৰু কিছমান জটিল সংখ্যা হিচাপে ৰূপান্তৰিত হ'ব এতিয়া আমি আহিছো কাল্পনিক সংখ্যাবোৰক জটিল সংখ্যা কেতিয়া বুলি কওঁ যে জটিল সংখ্যা বুলি ক'লে কাল্পনিক সংখ্যা অংক এটা হ'ব আৰু বাস্তৱ অংক এটা থাকিব যদি এটা বাস্তৱ অংক বাস্তৱ অংক বাস্তৱ অংকৰ লগত প্লাস কাল্পনিক অংক এটা কাল্পনিক কাল্পনিক অংক এটা থাকে তেতিয়া হলে সেই সংখ্যাটোক আমি কি সংখ্যা বুলি কওঁ জটিল সংখ্যা বুলি কওঁ জটিল সংখ্যা হলে হলে বাস্তৱ অংক এটা থাকিব আৰু কাল্পনিক অংক এটা থাকিব এটা বাস্তৱ অংক আৰু কাল্পনিক অংক যেনে জটিল সংখ্যাবিলাকক আমি জেড আখৰেৰে সূচিত কৰা হয় জেড আখৰ বুলি লিখিম বাস্তৱ অংকক আমি যদি এ আখৰ লিখোঁ আৰু কাল্পনিক অংকটো যদি আই বি বুলি কওঁ য'ত এ বি সকলোবোৰ কি সংখ্যা অখণ্ড সংখ্যা এ আৰু বি এইবিলাক অখণ্ড সংখ্যা আই দিয়াৰ লগে লগে এইটো অখণ্ড সংখ্যাৰ পাৰ্টটো কাল্পনিক অংশ হ'ব আৰু যিটো আই ইনটু হৈ নাথাকে সেইটো বাস্তৱ অংশ বুলি ক'ব আৰু দুটাকে একেলগে আমি কি সংখ্যা বুলি কওঁ জটিল সংখ্যা এ প্লাছ আই বি আকাৰত যিবিলাক সংখ্যা লিখা হয় সেইবিলাকক আমি কি সংখ্যা বুলি কওঁ জটিল সংখ্যা জটিল সংখ্যাৰ জটিল সংখ্যাৰ কি থাকিব দ্বিঘাত সমীকৰণ কেতিয়াবা সমাধান কৰিবলৈ আমি এটা অংশ কাল্পনিক পাম এটা অংশ বাস্তৱ অংশ পাম তেতিয়া সেইটো আমি জটিল সংখ্যাৰ মূল হিচাপে ব্যৱহাৰ কৰিবলৈ পাৰিম সেইকাৰণে আমি জটিল সংখ্যাটো যিটো ৰূপ তাক জেড ইজ ইকুৱেল টু এ প্লাছ আই বি দিয়া হৈছে এতিয়া জটিল সংখ্যাৰ সংজ্ঞা হিচাপে জটিল সংখ্যাৰ সংজ্ঞা হিচাপে দিবলৈ হ'লে এ প্লাছ আই বি আৰ টিৰ এটা সংখ্যা য'ত এ আৰু বি বাস্তৱ সংখ্যা অখণ্ড সংখ্যা বুলি ক'লেও হয় আৰু আই ইজ ইকুৱেল টু ৰুট অভাৰ মাইনাছ ওৱান জটিল এটা জটিল সংখ্যা বুলি কোৱা হয় জটিল সংখ্যা জটিল সংখ্যা বোলা হয় এই জটিল সংখ্যাটোক আমি জেড আখৰেৰে সূচিত কৰিম জেড জেড ইজ ইকুৱেল টু আমি কি লিখিব পাৰোঁ এ প্লাছ
I, B. Ya, eta bastob angka thakibo, eta kalpanik angka thakibo. Eidore eta bastob angka aru kalpanik angkar sahayat, ami jotil sankhya bor byabohar korim. Je jotil sankhyar borok ketiyaba kromik jor hisabeo byabohar koribo pari. Ei jotil sankhyatuk ami eidore likhibo paru je is equal to a, b. A, b prathom angka tu bastob angka, ditiyo angka tu kalpanik angka. এই প্রথম অংশটো আৰু দ্বিতীয় অংশটো এইদৰে ব্যৱহাৰ কৰি যেতিয়া এটা জোৰ লিখিম এটো ক্ৰমিক জোৰ জটিল সংখ্যাৰ ক্ৰমিক জোৰ a + ib আকাৰটোকে আমি a, b বুলিও লিখিব পাৰো আৰু এই a, b লিখাৰ এটা জটিল সংখ্যা a + ib a, b ক্ৰমিক জোৰ হিচাপে লিখিলে এই মানকেইটা আমি সময়ে সময়ে তোমালোকে গ্রাফৰ বহাৰ দৰে এই জটিল সংখ্যা বৰ এখন গ্রাফত ইউজ কৰিব বহাব পাৰিম যি কোনো পইণ্টৰ যি কোনো বিন্দুৰ স্থানাংক আকাৰে লিখিব পাৰিম তাক আমি আৰগেন প্লেন বুলি কম আমি পাম লাহে লাহে আৰু এই ক্ৰমিক জোৰৰ সহায়ত জটিল সংখ্যাৰ দুটা তিনিটা যোগ বা পূৰণ হৰণ কৰিলে বাস্তৱ অংক আৰু কাল্পনিক অংকৰ সহায়ত আমি এই পূৰণ হৰণবোৰ অতি সহজে কৰিব পাৰিম এইখিনিতে এটি মন কৰিবলগীয়া কথা z = a + ib ইয়াক মই ab বুলি প্ৰকাশ কৰিলোঁ ab ইয়াক ক্ৰমিক জোৰ বুলি কোৱা হৈছে ক্ৰমিক জোৰ কিন্তু ক্রমিক জোড়ৰ যোগফল হিচাপে জটিল সংখ্যা প্রকাশ কৰিলে কেনেকুৱা হ'ব ক্রমিক জোড়ৰ যোগফল যোগফল হিচাপে প্রকাশ কৰা এইটো হলে ক্রমিক জোড় জটিল সংখ্যার ক্রমিক জোড়ৰ যোগফল হিচাপে প্রকাশ কৰা বুলি কলে ইটোৰ নমুনাটো অলপ বেলেগ হয় ইয়াত z = a + ib ইয়াত তোমাৰ a, b ক্রমিক জোড় হ'ব আৰু যোগফল হিচাপে প্রকাশ কৰিলে ক্রমিক জোড়ৰ যোগফল ক্রমিক জোড়ৰ যোগফল হ'ব যোগফল a ব্ৰেকেট 10 প্লাস b ব্ৰেকেট 01 ক্রমিক জোড়ৰ যোগফল বুলি ক'লে আমি এনেদৰে প্ৰকাশ কৰিব লাগিব এটো অতি মনত ৰাখিবলগীয়া কথা যেনে ধৰা তোমালোকক এটা উদাহৰণ দিলোঁ 3 + √2i ক্রমিক জোড়ৰ যোগফল হিচাপে প্ৰকাশ কৰা ক্রমিক জোড়ৰ যোগফল হিচাপে প্ৰকাশ কৰা এটো কি হ'ব প্ৰকাশ কৰা তেতিয়া 3 + √2i ক্রমিক জোড় হল 3, √2 ইয়াত যোগফল হিচাপে হ'ব ক্রমিক জোড়ৰ যোগফল যোগফল ক্রমিক জোড়ৰ যোগফল ক্রমিক জোড়ৰ যোগফল হ'ব 3 = 10 + √2 = 01 এইদৰে লিখিব লাগিব তো মনত ৰাখিবা কিন্তু এই ক্ৰমিক জোড়ৰ যোগফলটো তোমালোকক অলপ মন কৰিবলৈ কোৱা আছে এইটো কাৰণতে ক্ৰমিক জোড়ৰ যোগফল হিচাপে প্ৰকাশ কৰা বুলি ক'লে ডাইৰেক্ট এইদৰে লিখি দিবলৈ ছাত্ৰ-ছাত্ৰীসকলে ইচ্ছা কৰে বা লিখি দিয়ে পটককে ভুল হৈ যায় কিন্তু এইদৰে ক্ৰমিক জোড়ৰ যোগফল শব্দটো থাকিলে এনেদৰেহে তোমালোকে লিখিবলৈ লিখিব লাগিব
যে জটিল সংখ্যাৰ বিভিন্ন প্ৰক্ৰিয়া বিলাক তোমালোকক দিয়া হল যোগ মই অলপতে কৈছিলে যোগ পূৰণ হৰণ এবিলাক দিবলৈ যত্ন কৰিছো দুটা জটিল সংখ্যাৰ যোগ হিচাপে পূৰণ হিচাপে প্ৰকাশ কৰিলে ধৰা হল z1 is equal to a plus ib z2 is equal to c plus id ইয়াক যদি যোগ কৰা হয় z1 plus z2 এতিয়া এটা যোগ কৰিলে তোমালোকে মাইন কৰিবা কি হ'ব বাস্তৱ অংক দুটা যোগ কৰিলে plus i কাল্পনিক অংক দুটা যোগ কৰিব লাগিব বাস্তৱ অংক দুটা যোগ কৰি তাৰ পিছত i টো কমন লৈ কাল্পনিক অংক দুটা যোগ কৰিলে এটো এটা জটিল সংখ্যা হিসাবে নতুন জটিল সংখ্যা হিসাবে পোৱা যাব আৰু হেতুকে আমি জটিল সংখ্যাৰ যোগফল হিসাবে পাম এক্সাম্পল হিসাবে অতি সহজ তোমালোকে অতি সহজে যোগ কৰিব পাৰিবা z1 is equal to 3 plus 2i আৰু z2 is equal to 4 minus 3i এতিয়া জটিল সংখ্যাটো যোগফল কি হ'ব z1 plus z2 is equal to কিমান হ'ব 7 আর এটা যোগ করলে মাইনাস আই এটা এটা জটিল সংখ্যা এনেদরে জটিল সংখ্যা যোগ করিব পাৰি তাৰ পিছত বিয়োগ কৰিব পাৰি একেদৰে z1 মাইনাস z2 এ সংখ্যাটোৰে যদি চাও এতিয়া হলে আমি কি লিখিম a মাইনাস c প্লাস i ব্র্যাকেট কি হ'ব b মাইনাস d এটা এটা জটিল সংখ্যা যদি উদাহরণ হিসাবে এটুকে ব্যবহার করো তেতিয়ালে এক্সাম্পল টু এক্সাম্পল টু যদি ইটু লম তাহলে z1 মাইনাস z2 ইজ ইকুয়াল টু 3 মাইনাস 4 মাইনাস 1 প্লাস i 2 মাইনাস মাইনাস 3 গটিকে 5 রেডি কি হল মাইনাস 1 প্লাস 5 5 এনে কোটি হজে তোমালকে মুখতে কিছমান সৰু সৰু অংক কৰিব পাৰিবা পূৰণ কৰিলে একেদৰে পূৰণ কৰিলেও আমাৰ একেটাই ক্ৰম প্ৰয়োগ কৰিব লাগিব এই জটিল সংখ্যা দুটাকে পূৰণ কৰিছা তেতিয়া মন কৰিবা স্যার z1 * z2 ইজ ইকুৱেল টু বাস্তৱ অংক দুটা আৰু কাল্পনিক অংক দুটা পূৰণ কৰিলে বাস্তৱ অংক যেনে কৰিছা তোমালোকে a c i i i স্কোৱাৰ হৈ গ'ল -1 হ'ব গতিকে -b b এটো রিয়েল পার্ট হবো বাস্তব অংক হবো প্লাস আই টু কমন হবো কমন ললে এ ডি আর বি সি হবো গতিকে এ ডি প্লাস বি সি এটা একটা কাল্পনিক জটিল সংখ্যা হবো জেড ওয়ান ইন্টু জেড টু এটা যদি ইন্টু করা যায় এনেকুৱা এটা জটিল সংখ্যা পোৱা যাব এক্সাম্পল ললেও তোমালোকে অতি সহজে ইয়াক এটা জটিল সংখ্যালৈ রূপান্তর কৰিব পাৰিবা ঠিক একেদৰে হৰণ কৰিলেও আমি একেই পাওঁ z1 / z2 ইজ ইকুৱেল টু a প্লাছ i b c প্লাছ i d ইয়াক তুমি জটিল সংখ্যাৰ পৰা ইয়াক কি হলে নিব লাগিব বাস্তৱ সংখ্যালৈ নিব লাগিব এনে বাস্তৱ সংখ্যালৈ নিবলৈ হলে ইয়াক তুমি ইয়াৰ অযুগ্মৰে পূৰণ কৰিব লাগিব এইটো যদি প্লাছ থাকে c মাইনাছ i d পূৰণ কৰিবা a plus ib all into c minus id এনেকে পূৰণ কৰিব লাগিব পূৰণ কৰিলে এইটো a plus b all into a minus b ফৰ্মুলা হ'ব a plus b a minus b গতিকে c square i square হ'ব গতিকে i square মানে minus 1 এনে minus হয় গতিকে minus a minus a plus হ'ল d square এইটো বা বাস্তৱ সংখ্যা হ'ল c square plus d square আৰু এই দুটা মাল্টিপ্লাই কৰিলে আগৰ নিয়ম কৰিব AC I into II square minus SN গতিকে প্লাস হল BD AC plus BD plus IB into C BC minus A into D গতিকে আমি যোগ কৰিব পাৰো জটিল সংখ্যা পূৰণ কৰিব পাৰো হৰণ কৰিব পাৰো আৰু বিয়োগ কৰিব পাৰো গতিকেনি জটিল সংখ্যাৰ আধাৰ আমি কৰিব পাৰোঁ ইয়াৰ সহায়ত কিছুমান এক্সাম্পল তোমালোকক অনুশীলনীটো দিয়া আছে তাৰে মই দুটা কৰি দিবলৈ যত্ন কৰিম
জটিল সংখ্যাৰ যোগবিয়োগ হৈয়ে যাব তলত জটিল সংখ্যা জোড়ৰ ক্ৰমিক জোড় হিচাপে প্ৰকাশ কৰা এটো হৈয়ে গ'ল লাষ্ট তোমালোকক এটা উদাহৰণ দিছো 8 নম্বৰ লাষ্ট 8 নম্বৰৰ অংকগিটা আমি কেনেদৰে ইউজ কৰিম ব্যৱহাৰ কৰিম এটো কৰিছো এটা কিটা সহজ সহজ অংক তোমালোকক ইয়াৰ উদাহৰণ লৈছো মই x square x is equal to dia se 8 number of photo given dia se x is equal to 3 plus 4i aro y is equal to 3 minus 4i 3 minus 4i goti ke x আমি মান লিয়াব লাগে দিয়া আছে এখানি মান লিয়াব লাগে কারণ x স্কয়ার প্লাস xy প্লাস y স্কয়ার ইজ ইকুয়াল টু 5 তেতিয়া x স্কয়ার প্লাস xy প্লাস y স্কয়ার কেনে কে আমি x আৰু y ভ্যালুটো পুট কৰিব পাৰো সহজে হেইটো চাব লাগিব ওদিকে এটো আমি x স্কয়ার মানটো বহাই xy মানটো বহাই লৈ মাল্টিপ্লাই কৰি y স্কয়ার মানটো বহালে হৈ যাব কিন্তু অলপ দিঘলিয়া হ'ব তাকে নকৰি যদি আমি এটো এটা সহজ উপায় কৰি লওঁ সূত্র প্রয়োগ কৰি এনেকুৱা এটো আমি কেনেকে লিখিছো x স্কয়ার প্লাস টুইস xy প্লাস y স্কয়ার লিখিলো ইয়াত xy আছে ইয়াত টুইস xy দিলো গতিকে মাইনাস xy দিলো দিলে এতিয়া এটো আমি লিখিব পাৰো x প্লাস y হোল স্কয়ার মাইনাস xy এতিয়া এই দুটাৰ পূৰণ ফল আৰু যোগফল হিচাপে ইয়াত লিখিলে আমাৰ আহি যাব ইয়াত আমি ইয়াত এক্সট্ৰা কে উলিয়াই লওঁ এই দুটা যদি যোগ কৰো x প্লাস y ইজ ইকুৱেল টু কিমান হ'ব আমি জানো এইটো প্লাস এইটো মাইনাস আছে এইটো কেনচেল হ'ব কিমান হ'ব 3 3 6 হ'ব আৰু যদি ইনটু কৰো x y a প্লাস b a মাইনাস b ফৰ্মুলা নিচিনা হৈ আছে গতিকে কিমান হ'ব 3 স্কুৱেৰ প্লাস 4 স্কুৱেৰ হ'ব কাৰণ মাইনাস 2 i স্কুৱেৰ ইয়াৰ লগত প্লাস হৈ যাব গতিকে 3 স্কুৱেৰ মানে 9 9 প্লাস 16 ইজ ইকুৱেল টু 25 গতিকে এইটো আমি এতিয়া x প্লাস y মিনছ লিখিব পাৰো কিমান 6 স্কুৱেৰ মাইনাস 25 ইজ ইকুৱেল টু 36 মাইনাস 25 ইজ ইকুৱেল টু 11 এইদৰে অংকবোৰ এই অনুশীলনীটোৰ অংকবোৰ মেউতি সহজে কৰিব পাৰিম ইয়াত 7 নম্বৰ অংকটো মই বারম্বার কোৱা এই ক্ৰমিক জোড়ৰ যোগফল হিচাপে প্ৰকাশ কৰিব দিছে গতিকে নিশ্চয় তোমালোকে এটো বুজি পাইছা মাইনাস এটা এটা দি দিছো 7 ৰ ক্ৰমিক জোড়ৰ যোগফল হিচাপে প্ৰকাশ কৰা অংকটো মাইনাস 3 প্লাস 5i মাইনাস 3 প্লাস 5i এইটোৰ ক্ৰমিক জোড়ৰ যোগফল হিচাপে প্ৰকাশ কৰিলে ক্ৰমিক জোড়ৰ যোগফল যোগফল হিসাবে যদি প্রকাশ করো মাইনাস 3 ব্র্যাকেট 1 0 প্লাস 5 ব্র্যাকেট 0 1 এনে কোয়াকে হবো গতিকে এইদরে নিশ্চয় তোমালোকে আটাইবোৰ অংক কৰিব পাৰিবা ইয়াৰ পিছত আমি আহিছো জটিল সংখ্যাৰ বিভিন্ন ধৰ্ম ধৰ্ম প্ৰয়োগ কৰিম ধৰ্ম প্ৰয়োগ কৰি আমি জটিল সংখ্যাৰ উপস্থাপন কৰিবলৈ যত্ন কৰিম কেনেকে ইহত সমতা হয় কেনেকে বাস্তৱ সংখ্যাৰ যেনেকৈ নিয়ম কিছুমান আছিল বিনিময় বিধি আবদ্ধ বিধি আৰু সহযোগ বিধি আৰু বিতৰণ বিধি এইবিলাক জটিল সংখ্যায়ো মানে এই বিধিকেইটা তোমালোকে নিশ্চয় পঢ়ি ল'বা বা মনত পেলাবা বাস্তৱ সংখ্যাৰ যিটো পদ্ধতি ইয়াতো সেইটো প্ৰয়োগ কৰিলেই হ'ল কিন্তু যেতিয়া কাল্পনিক অংশ দুটা পূৰণ কৰিবা তেতিয়া তোমাৰ মনত আই ইজ ইকুৱেল টু মাইনাস 1 সেই কথাটো মন কৰিবা বাকী সকলো একে থাকিব
ইয়া তোমাৰ আদত্ত বিধি বুলি কলে z1 plus z2 z1 আৰু z2 যদি দুটা কি হয় জটিল সংখ্যা হয় z1 plus z2 এটা জটিল সংখ্যা হয় বিলাংশ z1 plus z2 এটা জটিল সংখ্যা হ'ব z1 minus z2 এটা জটিল সংখ্যা হ'ব z1 into z2 এটা জটিল সংখ্যা হ'ব আমি পাইছো ইতিমধ্যে এবলা আর z1 by z2 এটা জটিল সংখ্যা হ'ব যদি z1 z2 দুটা জটিল সংখ্যা হয় তেতিয়া হলে এটো যুগত এটো যোগ করিলেও দুটা জটিল সংখ্যা যোগ করিলে এটা জটিল সংখ্যা পাম দুটা জটিল সংখ্যা বিয়োগ করিলে আমি জটিল সংখ্যা পাইছো দুটা জটিল সংখ্যা পূরণ করিলে পাইছো হরণ করিলে এটা জটিল সংখ্যা পাইছো কটিকে যোগ বিয়োগ পূরণ হরণা জটিল সংখ্যা পর আবদ্ধ বলে কম এবিলাক আমি জেনারেল যেবিলাক বাস্তব সংখ্যা ধর্মত এবিলাক করি আইছো এই কথাখিনি কাল্পনিক কি জটিল সংখ্যায়ও মানি আহিছে এটো আমি ইতিমধ্যে এইখিনি দেখুৱালো এটা দুটা জটিল সংখ্যা সমতা মানে z1 is equal to z2 বুলি কলে আমি যদি z1 is equal to z1 is equal to a plus ib আৰু z2 is equal to c plus id ধৰা হ'ল এইখিনি ৰিজাল্ট কিটা ধৰা হ'ল z1 is equal to z2 z1 is equal to z2 বুলি কলে কেতিয়া ইয়াতক সমতা হ'ব যদি হে z1 is equal to z2 হ'ব যদি হে কি হয় যদি হে ইয়াৰ বাস্তৱ অংশ ইয়াৰ বাস্তৱ অংশৰ সমান হ'ব a is equal to c আৰু কাল্পনিক অংশ ইয়াৰ কাল্পনিক অংশৰ সমান হ'ব লাগিব কমা b is equal to d a is equal to c হ'ব লাগিব আৰু b is equal to d হ'ব লাগিব তেতিয়া হে এই z1 আৰু z2 জটিল সংখ্যা দুটা সমান হ'ব এই দুটা সম জটিল সংখ্যাৰ সমতা হিচাপে আমি প্ৰকাশ কৰিব পাৰিম আবদ্ধ বিধি গল জটিল সংখ্যাৰ সমতা গল এতিয়া আহিব বিনিময় বিধি বিনিময় বিধিটো অতি সহজ তোমালোকে ইতিমধ্যে পাই আহিছে z1 plus z2 দুটা জটিল সংখ্যা যোগ কৰিলে একে থাকিব যদি z2 plus z1 হয় এনেকুৱা বিধি বিনিময় বিধি বুলি কয় পূৰণতো একে হয় z1 into z2 is equal to z2 into z1 এটো বিনিময় বিধি সহযোগ বিধি মানে সহযোগ বিধিটো এটো কি বিনিময় এনেদৰে আটাইকেইটা নিয়ম বাস্তৱ সংখ্যা মানে সহযোগ সহযোগটো তোমালোকে নিশ্চয় সহযোগ বিধি মনত পৰিছে নিশ্চয় z1 into z1 plus z2 plus z3 এই দুটা বান্ধি লৈ ইয়াৰ লগত যোগ কৰিলে কি হ'ব z1 plus z2 হোল ব্ৰেকেট z3 এনেকুৱা হ'ব সৰি প্লাছ আৰু z1 ব্ৰেকেট z2 into z3 is equal to z1 into z2 হোল into z3 এনেকুৱা সহজ বিধি তাৰপিছত বিতৰণ বিধি আছে ইম্পৰ্টেণ্ট এইটো বিতৰণ বিধিটো তোমালোকে খুব ইউজ কৰোঁ ব্যৱহাৰ কৰি আহিছোঁ বিতৰণ বিধিটো তোমালোকে জানাই আমি কেনেকৈ পাম z1 z2 z3 তিনিটা যদি জটিল সংখ্যা হয় এইকেইটা আমি জটিল সংখ্যা হিচাপে লৈ ল'লোঁ তেতিয়া ইয়াৰ যি সংখ্যাই নহওক কিয় অংকৰ যেনেকুৱা আকাৰে নহওক কিয় z1 z2 plus z3 is equal to z1 z2 plus z z1 z3 এনেকুৱা আকাৰত আমি পাম এই বিধিটোক আমি বিতৰণ বিধি কওঁ এই বিতৰণ বিধিৰ সহায়ত বহুত অংক তোমালোকে কৰিব লাগিব তাৰপিছত একক বিধি আছে যিটো জটিল সংখ্যা কোনো এটা জটিল সংখ্যা একক বিধি কি জটিল সংখ্যা এটাৰ লগত জিৰ' যোগ কৰিলে সেইটো জটিল সংখ্যা থাকিব এইটো একক বিধি আৰু জটিল সংখ্যা এটাৰ লগত পূৰণ কৰিলে পূৰণৰ একক হ'ব জটিল সংখ্যা এটাই পাম একেটা জটিল সংখ্যাকে পাম পূৰণ কৰিলেও একেটা পাম আৰু ইয়াক হৰণ কৰিলেও সৰি যোগ কৰিলেও
এটা ইয়াকব যুগৰ একক ইয়াকব পুৰণৰ একক এদৰে পোৱা যায় তাৰ পিছত আহিলে বিপৰীত বিধি বিপৰীত বিধি কি হয় জেদৱান মনে মনত পেলাই দিছে মাত্ৰ জেদৱান ইয়াৰ লগত যদি মাইনাস জেদৱান যোগ কৰো ইকুৱেল টু 0 হ'ব এটা জেদৱান জেটু কি হয় এটা অন্তৰ যোগাত্মক বিপৰীত হ'ব আকো জেদৱান ইনটু জেটু যদি রিজাল্ট হ'ব টু বি দিল জেটু এডিটৰ যদি জেদৱান ইনটু জেটু ইকুৱেল টু 1 হয় তেতিয়া হলে জেদৱান জেদৱানক জেটুৰ কি হ'ব গুণাত্মক বিপৰীত বুলি ক'ব এইবিলাক তোমালোকে ইতিমধ্যে পাই আছে এইকেইটা বিধি মনত পেলাবা তাৰ পিছত কেইটামান ইয়াত কেইটামান মই উদাহৰণৰ অনুশীলনীৰ তোমালোকক এই আলম্বনৰ সহায়ত বুজাই দিব বিচাৰিছোঁ এ প্লাছ আই বি আকাৰত প্ৰকাশ কৰা এইটো আমি পাৰিম তোমালোকে পাৰিবা বুলি ধাৰণা কৰা হৈছে জেড ওৱান জেড টু দিয়া আছে তিন নম্বৰ অংকটো জেড ওৱান বাই জেড টু জেড ওৱান বাৰ বাই জেড টু এইটো মন কৰিবলগীয়া এটা কথা হ'ল আমি যদি জেড জেড ইজ ইকুৱেল টু জেড ইজ ইকুৱেল টু এ প্লাছ আই বি লিখোঁ জেড বাৰ ইজ ইকুৱেল টু এ মাইনাছ আই বি লিখিম ইয়াক জেড জেড ওৱানৰ সযুগ্ম বুলি ক'ব জেডৰ সযুগ্ম ইয়াক লিখিম জেড বাৰ বুলি আৰু ইয়াক লিখা হয় জেড ইজ ইকুৱেল টু যদি এ প্লাছ আই বি লিখা হয় জেড বাৰ ইজ ইকুৱেল টু এ মাইনাছ আই বি লিখি লিখা যাব এতিয়া জটিল সংখ্যাৰ আমি যিবিলাক পূৰণ হৰণ পালোঁ সেইবিলাক আবদ্ধ বিধি পূৰণত আবদ্ধ যুগত আবদ্ধ সেইবিলাক প্ৰয়োগ কৰিলে ইয়াত আমি কিছুমান ধৰ্ম সেই ধৰ্মবিলাক প্ৰয়োগ কৰি দুটামান অংক দিয়া আছে সেই অংকবিলাক যেনেকুৱা ইতিমধ্যে জেড ওৱান জেড ইনটু জেড বাৰ যদি আমি চাওঁ ইয়াত কি পাম এ প্লাছ আই বি হল ইনটু এ মাইনাছ আই বি মানে কি হ'ব বাস্তৱ সংখ্যাৰ পূৰণ আৰু এই দুটাৰ পূৰণ মানে কি আই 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 স্কুৱেৰ আই স্কুৱেৰ হ'লে মাইনাছ ওৱান মাইনাছ এ মাইনাছ এ প্লাছ বি স্কুৱেৰ জেড ওৱান ইনটু জেড টু এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ এইটো এটা বাস্তৱ এইটো এটা বাস্তৱ অংশ হ'ব ইয়াৰ কাল্পনিক অংশ জিৰ' হৈ যাব গতিকে দুটা জটিল সংখ্যা এটাৰ তাৰ সযুগ্মৰে পূৰণ কৰিলে এটা বাস্তৱ অংশ পোৱা যায় এইটো আমি হৰণ প্ৰক্ৰিয়াৰ সহায়ত যেতিয়া আমি হৰণ তোমাৰ জটিল সংখ্যাটো নাইকিয়া কৰিব লাগিব তেতিয়াহ'লে তাৰ সযুগ্মৰে পূৰণ কৰিব লাগিব আন কেইটামান মই ধৰ্ম বিচাৰি দিব বিচাৰিছোঁ জেড ওৱান প্লাছ জেড টু বাৰ উদাহৰণলৈ সহজে অতি সহজে কৰিব পাৰি জেড ওৱান প্লাছ জেড টু বাৰ আকৌ এটা ধৰ্ম এইটো জাষ্ট মনত পেলাই দিছোঁ তোমালোকক জেড ওৱান মাইনাছ জেড টু যদি বাৰ হয় কমপ্লিট এইটো এইদৰে প্ৰকাশ কৰিব পাৰিম জেড ওৱান মাইনাছ জেড টু বাৰ তাৰপিছত আছে পূৰণতো হ'ব জেড ওৱান ইনটু জেড টু বাৰ ইজ ইকুৱেল টু জেড ওৱান বাৰ ইনটু জেড টু বাৰ আৰু আছে হৰণতো একেদৰে জেড ওৱান বাই জেড টু যদি ইয়াত বাৰ লিখোঁ তেতিয়াহ'লে আমি জেড ওৱান বাৰ
Z2 prime. এই গিতা ধর্মৰ আলমত দুটা মান অংক দি আছে তাৰে মই দুটা মান কৰি দিম তাৰ পিছত এটো অনুশীলনী পেক কৰিব বিচাৰিম Z1 is equal to 7 plus 3i Z2 is equal to 3i minus 7 -7 ইয়া যদি আমি সদাই লিখো -7 plus 3i এনে কি লিখাব ইয়া ইউজ z1 plus z2 z1 plus z2 is equal to কিমান প্লাস কইলে 0 এটো প্লাস কইলে কি হবো 6i z1 plus z2 bar Jadi itu kira apa? 0 minus 6i. That means minus 6i apa? Jadi yang kedua kami sama. Z1 bar means itu 7 minus 3i apa? Z2 bar is equal to kira apa? Minus 7 minus 3i. Z1 bar plus Z2 bar is equal to যোগ করে দিলে এটো 0 হবো 0 7 minus 7 0 হল minus 3i minus 3i minus 6i is equal to minus 6i এটা এই z1 plus z2 bar is equal to কি পালো minus 6i আর z1 plus z1 bar plus z2 bar is equal to কি পালো minus 6i এইদৰে আমি আটাই কিটা ধৰ্ম ইউজ কৰি এই ফটো একে উত্তৰ পাম গতিকে এই ধৰ্মকিটা এই উদাহৰণৰ সহায়ত প্ৰমাণ কৰিব পৰা যাব তাৰ পিছতেই এই জটিল সংখ্যাৰ সহায়ত যোগ বিয়োগ ধৰ্মৰ আধাৰত আৰু সমতাৰ আধাৰত আমি প্ৰমাণ কৰিবলৈ যত্ন কৰিম এনে সমাধান কৰা এটা অংক আছে 7 নম্বৰ অংকটোতে 36 plus 5i all into 4y is equal to 10 plus x minus 3y all into i সমাধান কৰিব লাগে সমাধান কৰা এনেকুৱা যদি অংক হয় তেতিয়াহ'লে আমি লিখিব পাৰিম কি বুলি 36 minus 4y plus 5i এইটা এটো ৰিয়েল পাৰ্ট এটো ইমাজিনারি পাৰ্ট কাল্পনিক অংশ ইয়াতে তোমাৰ কাল্পনিক অংশ এইটো ঠিক আছে 10 plus এটো x minus 3i 3yi সমতাৰ আধাৰত আমি কেনেদৰে লিখিব পাৰোঁ 36 minus 4y is equal to 10 লিখিম আৰু এইটো x minus 5y is equal to কি লিখিম 5 লিখিম এই দুটা সমাধান কৰিব লাগিব এই দুটা কি হ'ল দুটা চলযুক্ত ৰৈখিক সমীকৰণ হ'ল তোমালোকে ইতিমধ্যে জেনেৰেল মেথড পাইছা এই দুটা টু ভেৰিয়েবল লিনিয়াৰ ইকুৱেশ্যন দুটা চলযুক্ত ৰৈখিক সমীকৰণ ইয়াৰ সমাধানৰ কাৰণে তোমালোকে এক নম্বৰ আমি অপাৰেণ্ট পদ্ধতি ব্যৱহাৰ কৰোঁ এক নম্বৰত তিনিৰে পূৰণ কৰা আৰু দুই নম্বৰত নম্বৰ ওৱানক তিনিৰে পূৰণ নম্বৰ টু কিহেৰে পূৰণ কৰিবা ওৱানেৰে পূৰণ কৰিবা পূৰণ কৰিলে এইটো নহয় নম্বৰ ওৱানক ওৱানেৰে নম্বৰ টু তিনিৰে পূৰণ কৰিবা পূৰণ কৰিলে 36 মাইনাছ 4y ইজ ইকুৱেল টু 10 আৰু এইটো 36 minus 9y is equal to 15 big কৰি দিয়া big কৰি দিলে এটো কেনসেল হ'ব তাৰ পিছত এটো 5y হ'ব আৰু এটো minus 5 হ'ব তেতিয়া y is equal to minus 1 হ'ব next এই y মানটো তুমি যি কোনো এটা বহাই দিলে 2 implies কি হ'ব x minus 3 bracket minus 1 is equal to 5 that implies x plus 3 is equal to 5
that implies x is equal to 2. Therefore, x is equal to 2 whole and y is equal to minus 1 whole. এদরে আমি আগৰ ধৰ্মবোৰ প্ৰয়োগ কৰি জটিল সংখ্যা সমাধান কৰিব পাৰিম আৰু 1 আৰু 2 ৰ 1.1 আৰু 2.2 ৰ অনুসৰণে অংকবোৰ এদৰে কিছুমান কৰি দিয়া হ'ল আৰু যিকিটা ধৰ্ম দিয়া হ'ল তাৰ আলম্বন নিশ্চয় তোমালোকে কৰিব পাৰিবা ধন্যবাদ